ओके गुड मॉर्निंग एवरीवन लेट्स बिगिन द क्लास आमी लास्ट क्लासत कोट एरिसिलु मनत आसेने काबा आमी गाइनोशियम टू ओवरव्यू लैसिलु स्ट्रक्चर क्लियर करिसिलु नेकि ओके मो एबार लिखि लओ बुसुखिनि साम आमी कोट एरिसिलु आमी पढ़ि आसिलु गाइनोशियम गाइनोशियम माने कि फिमेल रिप्रोडक्टिव पार्ट गाइनोशियम तो आसलते गुट जिमान फिमेल रिप्रोडक्टिव पार्ट्स और पिस्टिल्स बिलाक आसे मन आसने तुम लोग फ्लावर जो चाँव आम सो फ्लावर यू थैलेमस थैलेमस इतना पिटल्स थको सीपल्स थको ये स्टेमेन्स एंड स्टेमेन्स गुटखिन कि कौ एंड्रोशियम तार पिछत जो मजद थमार फिमेल रिप्रोडक्टिव पार्ट तो সেইটো হ'ল পিষ্টিল বা কাৰ্পেল হয়নে পিষ্টিল বা কাৰ্পেল আৰু এই পিষ্টিল বা কাৰ্পেলৰ গুটটোক আমি গাইনোশিয়াম বুলি কওঁ এইখিনি চবৰে ক্লিয়াৰ আছে ইয়ালৈকে য়েছ আমি ষ্ট্ৰাকচাৰ অলৰেডি চাইছিলোঁ আমি ষ্ট্ৰাকচাৰ ক্লিয়াৰকৈ পঢ়িলোঁ আমি লাষ্ট ক্লাছত য়েছ অ' ন' আজি আমি কি চাম আমি এটা বস্তু চাম যে টাইপছ অফ গাইনোশিয়াম পঢ়িছিল নেকি টাইপছ অফ পঢ়িছিল নেকি নাই সো টাইপছ অফ গাইনোশিয়াম চাম তাৰপিছত যদি সময় হয় আমাৰ আমি এটা বস্তু পঢ়িম প্লাচেণ্টেশ্যন লিখা আছিল নেকি সেইদিনাখন প্লাচেণ্টেশ্যন পঢ়িম তাৰপিছত আমি এটা পঢ়িব লাগিব অ'ভাৰী টাইপছ অ'ভাৰী টাইপছ য'ত নেকি আমি পাম চুপেৰিয়ৰ ইনফেৰিয়ৰ চুপেৰিয়ৰ অ'ভাৰী ইনফেৰিয়ৰ অ'ভাৰী প্লাছ আৰু এটা বস্তু আছে হাফ ইনফেৰিয়ৰ অভাৰী বুলি কি বস্তু আমি শিকিম এইটো হ'ল আমাৰ মাইণ্ড মেপ কিয়া কিয়া যায় লাষ্ট লাষ্ট ৱাৰ্নিং দেই আৰু আছে নেকি কোনোবা ওপৰত আৰু আছে নেকি কোনোবা অ'কে মূলতে আমি এইখিনিক ডিছকাছ কৰিম আজি হ'ব লেটছ গ' টু টাইপছ ফাৰ্ষ্ট টাইপছটো যদি চোৱা আমাৰ গাইনোশিয়ামত দুটা বস্তু পাম এটা হ'ল মনোকাৰ্পেলেৰি মনোকাৰ্পেলেৰি মনো মানে গম পাইছা এটা কাৰ্পেলেৰি শব্দটো ক'ৰ পৰা আহিলে যিহেতু গাইনোশিয়ামটো কিহেৰে বনিছে মেইনলি কাৰ্পেলেৰি বনিছে মনোকাৰ্পেলেৰি মানে কি বুলি ক'বা এটা কাৰ্পেল আছে এম আই ক্লিয়াৰ চবে বুজিছা এটা আছে মাল্টি কাৰ্পেলেৰি মাল্টি কাৰ্পেলেৰি কণ্ডিশ্যন মানে মই বুজাই দিছোঁ কি বস্তু যেতিয়া এটা ফ্লাৱাৰ চাবা মই এনেকৈ আঁকিলে এইটো থেলেমাছ দেই এইটো থেলেমাছ ইয়াত এটা কাৰ্পেলে আছে ক্লিয়াৰ এইটো কণ্ডিশ্যন মনোকাৰ্পেলেৰি বুজিছা মাল্টি কাৰ্পেলেৰি কি হ'ব মানে এইটো থেলেমাছ বাকী পাৰ্টছকেইটাতো আছেই প্লাছ কাৰ্পেলছবিলাক যোনবিলাক আছে কাৰ্পেলছবিলাক এগালো থাকিব পাৰে ইয়াত বুজিছানে কথাটো চবে বুজিছা কোনোবাই নুবুজিলে প্লিজ লগে লগে ক্লিয়াৰ কৰি যাবা ৰখি গ'লে কিন্তু ফ্ল'ত যদি আমি ওলাই যাওঁ পিছত আকৌ ঘূৰি অহাটো দিগদাৰ হয় বুজি পাইছেনে নুবুজিলে এতিয়াই সুধি যাবা একেবাৰে ক্লিয়াৰ হৈ যাব বুজিছা অ'কে এতিয়া চোৱা মনোকাৰ্পেলেৰি কণ্ডিশ্যনটো আমি জানো মেক্সিমাম ফ্লাৱাৰত মনোকাৰ্পেলেৰি কণ্ডিশ্যন পাম একো প্ৰব্লেম নাই চিম্পল ফ্ৰুট হ'ব ন' প্ৰব্লেম মাল্টিকাৰ্পেলেৰি কণ্ডিশ্যনত আকৌ দুটা কণ্ডিশ্যন আহি যাব অহ ছাৰ লাহে লাহে আকৌ টান কৰি কৰি গৈ আছে মাল্টিকাৰ্পেলেট কি হ'ব যোনবিলাক কাৰ্পেলছ আছে সেইবিলাক ফিউজ হৈ থাকিব পাৰে ফিউজ মানে কি লগ লাগি থাকিব পাৰে এটেচড বুজি পাইছানে এই কাৰ্পেলছবিলাক যোনবিলাক আছে সেইবিলাক একেলগে লগ লাগি থাকিব মানে কেনেকুৱা হ'ব এনেকৈ এনেকৈ লগ লাগি আছে বুজিছা এই কণ্ডিশ্যনটো কওঁ আমি চিনকাৰ্পাছ কণ্ডিশ্যন চিন কাৰ্পাছ কণ্ডিশ্যন চিন মানে ক'ৰপৰা আহিছে শব্দটো জাননে বিয়া পতা পা চিন চিন গেমি বিয়া পতা লগ লাগি যোৱাটো চিন কাৰ্পাছ কাৰ্পেল কাৰ্পাছ দিমাগত সোমাইছেনে নাই বাৰু
গোল এইলা এইলা নেকি সোয়া মাল্টিকার্পেলারি যেতিয়া হয় মানে এগালো ওভারি আছে এগালো ওভারি থাকিলে লগ লাগি থাকিব পাৰে তোমালোকে যেনেকৈ এগালো বহিছা ইয়াত তোমালোকে একদম চাপি লগ লাগি থাকি বহিব পাৰা বা তোমালোকে খোলা খোলাকৈ বহিব পাৰা নাই নট এটেচড তো এটা আছে ফিউজ এটা আছে আনফিউজ বা নট এটেচড নট এটেচ বা চেপাৰেট এতিয়া বুজিছানে নাই বাৰু কথাটো এতিয়াও নাই বুজা চাগে এটা আছে লগ লগ লাগি থাকিব এনেকৈ এটা আছে লগ লাগি নেথাকে মানে কার্বলসবিলাক কি হ'ব আছে বাট দে আৰ এটা লগত আনটো লগ নাই হোৱা বুজিছা সবে বুজিছা নাই বুজাই দিয়ক সো নট এটেচ এতিয়া এনেকুৱা কণ্ডিশ্যনত এক্সাম্পল কেইটা জানিব লাগিব নট এটেচত আহিব লোটাস ৰোজ এটেচত আহিব টমেটো মাষ্টাৰ্ড কাম খালাছ এতিয়া চোৱা এই যে লগ লাগি থাকে ইয়াতো এটা কণ্ডিশ্যন আহে চ' মোৰ লগত আছেনে বাৰু মই যে সোমাই সোমাই গৈ আছোঁ বস্তুটো ডেফ্টত এৰি দিছা নেকি বাৰু আমি আকৌ এবাৰ ৰিভাইজ কৰিম তেতিয়া তোমালোকৰ ক্লিয়াৰ হৈ যাব এই এটেচ যে হৈ আছে এটেচ হৈ থাকিলেও আকৌ কণ্ডিশ্যন দুটা হ'ব পাৰে কেনেকুৱা কণ্ডিশ্যন হ'ব পাৰে চোৱা এটেচ হৈ যদি থাকে এই কাৰ্পেলছবিলাক ওপৰত মাথাকেইটা খালী ফিউজ হ'ব পাৰে কাৰ্পেল এটাই এগালো কাৰ্পেল আছে খালী মাথাকেইটা লাগি লাগি থাকিব আইডিয়াটো বুজিছানে যেনেকৈ আমি এই হেবিস্কাছত চাইনা ৰজত পাইছিলোঁ তাত গোটেই পাঁচটা যে দেখাইছিলোঁ মই কালি পৰহিতে দেখাইছিলোঁ তোমালোকৰ পাঁচটা মূৰকেইটাহে লগ লাগি আছে বাকী মেইন আহি কিন্তু এটাই বনিছিলে ইয়েছ অৰ ন' চ' সেইটো কি এনেকুৱা কণ্ডিশ্যন ফিউজ যে হয় বাট মাথাকেইটাহে লাগি লাগি আছে এনেকৈ হৈ থাকিলে কি হ'ব ইয়াৰ যোনটো মেইন ইয়াৰ লোকেলটো ইয়াত এটাই থাকিব কিন্তু এটা এনেকুৱাও কণ্ডিশ্যন আছে যোনটো নেকি ফিউজ হ'লে মাল্টি লোকুলাৰ কণ্ডিশ্যন হয় মাল্টি লোকুলাৰ কেনেকৈ হ'ব চোৱা এই যোনটো আছে এই গোটেইবিলাক এটা আনটো এনেকুৱা তেতিয়া কি হ'ব ইয়াত আমি যোনটো অভাৰী দেখিম অভাৰীত বহুত ধৰণৰ ঘৰ ঘৰ টাইপৰ সৃষ্টি হ'ব ইয়াত এটা ঘৰে সৃষ্টি হৈছে যোনটো ভিতৰৰ ঘৰটো আছে নাই বুজা নেকি খালী মাথাকেইটা লগ হৈ আছে ভিতৰৰ ঘৰটো এটাই ফিউজ কিন্তু গোটেইকেইটা কাৰ্পেলছ ফিউজড অ'কে ইয়াত কি হৈছে মাথাকেইটাতো লগ লাগি আছে গোটেই বস্তুখিনি লগ লাগি থাকিলেও ভিতৰত বস্তুখিনি বহুত ধৰণৰ ঘৰ ঘৰ সৃষ্টি হ'ব ভিতৰত যদি তুমি কাটি চোৱা তেতিয়া আমি বহুত ঘৰ ঘৰ টাইপৰ পাম এইটো কওঁ মাল্টি লকুলাৰ অভাৰী এইটো হ'ল ইউনি লকুলাৰ অভাৰী মই এবাৰ ৰিপিট কৰিবই লাগিব নহ'লে মানুহখিনি একদম বেঙা টাইপৰ হৈ গৈছে কি কৈ আছে ছাৰ আমি একো বুজা নাই ইউনিলকুলাৰ এইটো ইউনিলকুলাৰ হ'ব এইটো হ'ব মাল্টিলকুলাৰ ইউনিলকুলাৰ অভাৰী আৰু এইটো হ'ব মাল্টিলকুলাৰ কিয় মাল্টিলকুলাৰ বুলি কৈছে বিকজ ভিতৰত আমি যদি চাওঁ বহুতো লকিউলছ আছে বহুতো ঘৰ ঘৰ সৃষ্টি হৈছে লেট মি ৰিভাইজ এগেইন চব পাহৰি যোৱা এতিয়ালৈকে যি ক'লোঁ মই চব পাহৰি যোৱা অ'কে উই আৰ গয়িং টু ষ্টাডি এবাউট টাইপছ অফ গাইনোচিয়াম টাইপছ যেতিয়া পঢ়োঁ আমি এটা হ'ল একেবাৰে চিম্পল মনোকাৰ্পেলাৰী য'ত নেকি যোনবিলাক ফ্লাৱাৰত খালী এটাহে কাৰ্পেল আছে টেনশ্যন নাই অকলে আছে লগ লাগি নাথাকে লগ হ'বলৈ কি হ'ব আমাৰ বহুত এগালো লাগিব ইয়েছ অৰ ন' লগ লাগি থাকিবলৈ কিবা এটা বস্তু বহুতো লাগিব ই অকলে যদি থাকে এটা ফ্লাৱাৰত মনোকাৰ্পেলাৰী একো কণ্ডিশ্যন নাই টেনশ্যন নাই মনোকাৰ্পেলাৰী কণ্ডিশ্যন চিম্পল এতিয়া এইবিলাকৰ পৰা যোনটো ফ্ৰুট বনিব সেইটো চিম্পল ফ্ৰুট হ'ব মই পঢ়াম যেতিয়া ফ্ৰুট পঢ়িম তেতিয়া পঢ়িম বুজিছানে চবে এইপিনে আহি যাব ডেঞ্জাৰ বস্তুবিলাক এইপিনে সৃষ্টি হয় যেতিয়া মানে যোনটো আমাৰ কাৰ্পেলছ আছে সিহঁতে বহুতো থাকে মাল্টি কাৰ্পেলাৰী এতিয়া যেতিয়া এগালো থাকিব সিহঁতে কৈ পেলাই নাই কিছুমান ক্ষেত্ৰত কিছুমান ফ্লাৱাৰত আমি লগ লাগি থাকিম দে একেলগে লগ লাগি থাকিম যেতিয়া লগ লাগি থাকিব সেইটো হ'ল আমাৰ এটেচড বা ফিউজড চাইণ্টিফিকেলি আমি কি বুলি কওঁ সেইটোক চিনকাৰ্পাছ আমি কি বুলি কওঁ এটেচড অভাৰী চিনকাৰ্পাছ এইটো যেতিয়া এটেচ হৈ থাকে এটেচ হোৱা ষ্টাইলো বেলেগ কৈছে বোলে নাই আমি মাথাই মাথাই এটেচ হৈ থাকিম বুজিছানে
মাথায় মাথায় অ্যাটাচ থাকিব কিন্তু বডিটোত বডিটো কি হ'ব একেলগ হৈ যাব মাথায় মাথায় যে অ্যাটাচ হৈ যাব বডিটো এক এটাই বনি যাব তেতিয়া কি হ'ব সেইটো হ'ল ইউনিলকুলার অভাৰি মানে এটাই লকিউল লিখিবা অভাৰি এটাই হ'ব এটাই এটাই ঘৰ হ'ব ভিতৰত যদি কাটিছোৱা এটা হ'ল বোলে নাই আমি লগ লাগি থাকিম কিন্তু আমাৰ নিজস্ব ৰুম ৰুম থাকিব নাই বুজা আমাৰ আমি এটেচ হৈ আছোঁ অ'কে আমি মাল্টিলকুলাৰ আছোঁ যেতিয়া এটেচ হৈ থাকিম বাৰু ঠিক আছে কিন্তু আমাৰ নিজস্ব এটা এটা ছেপাৰেট ৰুম থাকিব চ' এতিয়া ছেপাৰেট ৰুম থাকিব সেইটোত ভিতৰটোত কেনেকুৱা হ'ব লকিউলছ বনিব বহুত বেলেগ বেলেগ ধৰণৰ ৰুমছ বনিব অ'কে ইয়াৰ যদি এক্সাম্পল চোৱা মই ক'লোঁ ফিউজত টমেটো আৰু মাষ্টাৰ্ডৰ যদি অভাৰিটো কাটি চাওঁ আমি চিডৰ কথা কোৱা নাই কিন্তু আমি কাৰ কথা কৈছোঁ অভাৰি ফ্লাৱাৰ যেতিয়া বনে বিলাহী আৰু মাষ্টাৰ্ড মানে কি সৰিয়হ সৰিয়হ ফুল দেখিছা মানে কয় যে এক চৰ মাৰিম সৰিয়হ ফুল দেখি যাবি চ' সৰিয়হ ফুলটো যদি কাটি পেলাই চোৱা তেতিয়া তাত তোমালোকে এনেকুৱা ধৰণৰ অভাৰি দেখা পাবা তাত মানে বহুত বেছি কাৰ্পেলছ আছে মাল্টিলকুলাৰ বুজিছানে আকৌ ইয়াত চোৱা এতিয়া যে মাল্টি কাৰ্পেলাৰী কণ্ডিশ্যন পোৱা তেতিয়া এহেঁতে কয় বোলে নাই আমি মাল্টিলকিউলছ হ'লেও আমি এক্সট্ৰা এক্সট্ৰা থাকিম ছেপাৰেট ছেপাৰেট থাকিম এক্সাম্পল হ'ব লোটাছ আৰু ৰোজ এইখিনিলৈকে বুজি পালা এতিয়া আকৌ এবাৰ ৰিপিট কৰিব লাগিব নেকি কোনে কোনে বুজি পোৱা নাই লিখি লোৱা এটা বস্তু চোৱা এই নট এটেচ যে আছে নট এটেচটোক আমি এপ' কাৰ্পাছ কণ্ডিশ্যন বুলি কওঁ কি বুলি কওঁ এপ' কাৰ্পাছ এপ' মানে দূৰে দূৰে চ' লিখি ল'ব পাৰা এপ' কাৰ্পাছ লেটছ গ' টু দ্য নেক্সট চাব টপিক যোনটো হ'ল প্লাচেণ্টেশ্যন এইখিনি মুচি দিছোঁ অ'কে এতিয়া প্লেচেণ্টেশ্যনটো বুজিবলৈ আমি জানিব লাগিব প্লেচেণ্টাৰ কথা প্লেচেণ্টাটো কি বস্তু তোমালোকে জুলজিত পাবাই প্লেচেণ্টাটো প্লেচেণ্টাটো কি বস্তু যোনটো আমাৰ অভিউলছ আছে অভিউলছ যোনখিনি জেগাত লাগি থাকে সেইটোক প্লেচেণ্টা বুলি কয় মই তোমালোকক ষ্ট্ৰাকচাৰ শিকাওঁতে শিকাইছিলোঁ মই এবাৰ ৰিপিট কৰি দিছোঁ বস্তু চাই লোৱা ধৰি লোৱা এৰোথেলামাছ এইটো হ'ল এটা কাৰ্পেল এইটো কি কণ্ডিশ্যন মনোকাৰ্পেলাৰী মাল্টিকাৰ্পেলাৰী মনোকাৰ্পেলাৰী চ' যদি তোমালোকে কাৰ্পেল এটাৰ ষ্ট্ৰাকচাৰ চোৱা ওপৰৰ এৰিয়াটোক আমি কি বুলি কওঁ ষ্টিগমা তাৰপিছত এৰিয়াটো কি বুলি কওঁ ষ্টাইল এই এৰিয়াটো কি অভাৰী অভাৰীৰ ভিতৰত কি থাকে মনত আছেনে এগ ইয়াত থাকে অভিউল অভিউলৰ ভিতৰত এগ ডেভেলপ হয় এম আই ক্লিয়াৰ ইয়ালৈ ক্লিয়াৰ এতিয়া চোৱা এই অভিউলটো কেনেকৈ লাগি থাকে কি ধৰণে লাগি থাকে সেইটোৰ ওপৰত ভিত্তি কৰি আমি প্লেচেণ্টেশ্যন পঢ়িম মই বুজাই দিছোঁ না এই অভিউলটো ইয়াতো উপঙি নাথাকে হয়নে কিবালৈ লাগি থাকিব চ' য'ত লাগি থাকে সেই এৰিয়াটোক আমি কি বুলি কওঁ প্লেচেণ্টা মই শিকাইছিলোঁ হয়নে যোনখিনি এৰিয়াত কুশ্বন কুশ্বন লাইক এৰিয়া য'ত আমাৰ অভিউলবিলাক লাগি থাকে সেইখিনি কওঁ আমি প্লেচেণ্টা আৰু এই প্লেচেণ্টাৰ ওপৰত ভিত্তি কৰি আমি প্লেচেণ্টেশ্যনটো পঢ়িব লাগিব প্লেচেণ্টেশ্যন মানে কি মই লিখি দিছোঁ প্লেচেণ্টেশ্যন মানে হ'ল এৰেঞ্জমেণ্ট অফ অভিউলছ মনত মনত ৰাখিবা এৰেঞ্জমেণ্ট অফ অভিউলছ অভিউল এটাও হ'ব পাৰে বহুতো অভিউল হ'ব পাৰে এৰেঞ্জমেণ্ট অফ অভিউলছ ইনচাইড দ্য অভেৰি ইজ প্লেচেণ্টেশ্যন এম আই ক্লিয়াৰ বুজিছা এতিয়া চোৱা ইয়াত কেইটা অভিউল আছে এটা অভিউল আছে মানে ই কেইটা চিট বনাব এটাই চিট বনাব বুজিলানে যে এটা অভিউল থাকিব সিমান চিট পাওঁ আমি আমি ফ্ৰুট এটা যদি কাটি চাওঁ যিমান বেছি অভিউল সিমান বেছি চিট আৰু ফাইনেলি অভাৰিটো কি হ'লে ডেভেলপ হ'ব মই শিকালোঁ ফ্ৰুট হ'লে ডেভেলপ হ'ব অভিউলটো কি হ'লে ডেভেলপ হ'ব
সি ইয়ালকে ক্লিয়ার এবলা কথা জানো এতিয়া আমি হিকিব লাগে যে ওভিউলত ওভিউল বিলাক কেনেকে সজিত হৈ থাকে ওকে সোয়া সাইডা পাঁচটা টাইপৰ প্লেজেন্টেশন পাম আমি উই উইল গেট ফাইভ টাইপস অফ প্লেজেন্টেশন কি কি দেয়ার আর ফাইভ টাইপস প্রথমটো ফার্স্ট মার্জিনাল মার্জিনাল ইয়াত ধুনীয়া এটা কাহিনী আছে বস্তুবিলাক মনত রাখবলে আর একটা ধুনীয়া কাহিনী কম মার্জিনাল তারপর হব তোমালোকর এক্সাইল এক্সাইল তারপর আহিলে প্যারাইটেল তারপর আহিলে ফ্রি সেন্ট্রেল তারপর আহিলে বেসেল এই বস্তুকিটা আমি কেনেকা ধরনের সজ্জিত হয়ে থাকে সেটা বুঝি লো প্রথমতে মার্জিনাল যদি চা চা ওভারি এটা ফর এক্সাম্পল এই ওভারি আছে সব আছে মূল এই ধর ওভারি ওভারি আমি যদি এনেকে কাটি দিও কেনেকে দেখাও এটা এই ওভারি এই ধর ওভারি এনেকে যদি কাটি দিও তেতিয়া আমি যদি উপর ফলের পর চাও তেতিয়া আমি ওভিউলবিলাক দেখিম না নাই আইডিয়াটা বুঝছা না মানে কি কইছো এই ওভিউলবিলাক যে এটা ওভিউল আছে সেটা সজ্জিত কেনেকে হয়ে আছে সেটা আমি চাব লাগিব আইডিয়াটা বুঝছা না এই এই ওভারি আমি এনেকে কাটি দিছো কাটি পেলায় এনেকে উপর পিনে চাই আছো বুঝিছা সো এটা চা এটা এই বস্তুটো এনেকে যদি কাটি দিও আর উপর পিনের পর চাও এনেকুয়া হবেন দেখবলে উপর পিনের পর চাই আছো চা এপিনে ভিতর এনেকুয়াকে আছে আর গোটেটো উপর পিনের পর চাই আছো আইডিয়াটা বুঝছে থ্রি ডিত ভাবি লো আগত কথাটো এটা মার্জিনালত যদি চাও বস্তুটো কেনেকুয়া হয়ে থাকে জাননে মার্জিনালত এইটো ওভারি উপর পিনের পর চাই আছো দেই এই যোনটো ওভিউলসবিলাক থাকে ওভিউলসবিলাক এনেকে সাইডত লাগি থাকে ফর এক্সাম্পল এইটো মই কাটি দিলো আধা অংশ কাটি দিলো এই এনেকে লাগি থাকে ওভারিবিল ওভিউলবিলাক এনেকে এনেকে লাগি থাকে আইডিয়াটো বুঝিছা না মই না বুঝাব পাৰা নাই বৌ এইটো ওভারি আছিলে ধুনীয়া মই এনেকে কাটি দিছো কাটার পিছত যদি আমি ওভিউলবিলাক চাও কেনেকে লাগি আছে ভেন্ট্রাল সুচার ফ্রন্টত নহয় পিছপিনে এনেকে লাগি আছে বুঝি পাইছানে সবাই বুঝি পাইছানে ওভিউলবিলাক এনেকে লাগি আছে তো মই যদি আঁকো এনেকে আঁকিব লাগিব এইবিলাক ওভিউলস এই বস্তুটো আমি কত দেখিবলৈ পাওঁ পি মটৰ মাহত তোমালোকে মটৰ মাহ এটা যদি খোলা মটৰ মাহ এটা যদি খোলা মটৰ মাহটো ফ্ৰুট হ'লনে নাই মটৰ মাহটো ফ্ৰুট তাৰ ভিতৰত মানে বহুতো অভিউল আছে অভিউলবিলাক মটৰ মাহ এম আই ক্লিয়াৰ চ' মটৰ মাহটো যদি খোলোঁ আমি মটৰ মাহটো দেখিবলৈ কেনেকুৱা হ'ব এইটো মটৰ মাহটো খুলি দিছোঁ খুলিলে আমি মটৰ মাহবিলাক এনেকৈ লাগি থকা দেখিম নাই তাৰপিছত মটৰ মাহ উলিয়াই খাই পেলাম পি তো এক্সাম্পল মার্জিনালৰ কি হ'ব এম আই ক্লিয়াৰ এইটো বুজিছানে সবে ওকে এক্সাইল এক্সাইলটো কেনেকুৱা বস্তু এৰেঞ্জমেণ্টটো চাই লওঁ প্ৰথমতে এক্সাইলটো কেনেকুৱা হয় এনেকুৱা আছে ঘৰ ঘৰ আছে ইয়াত মানে এইটো মাল্টিলোকুলাৰৰ পৰা আহিলে চোৱা বস্তুবিলাক এনেকুৱা এক্সাইল ঘৰ ঘৰ আছে ইয়েছ আৰু যোনটো অভিউলছবিলাক লাগি থাকিব অভিউলছবিলাক মানে চিড চিডলৈ ৰূপান্তৰিত হ'ব অভিউলছবিলাক লাগি থাকিব কেনেকৈ এনেকৈ মাৰ্জিনত বুজি পাইছা এম আই ক্লিয়াৰ এইবিলাক কি হৈ আছে একচুৱেলি আমি কি চাই আছোঁ গছৰ যদি আমি কাটি পেলাই ফ্ৰুটৰ মানে ফলৰ ভিতৰতো চাওঁ তেতিয়া অভিউলছবিলাক আমি আচলতে গুটিলৈ ৰূপান্তৰিত হোৱা দেখিম এই গুটিবিলাক দেখা পাম তেতিয়া এতিয়া কেনেকৈ কিহত দেখা পাওঁ এনেকুৱা এনেকুৱা আমি দেখা পাওঁ এক্সাইল টাইপ আমি দেখা পাওঁ চাইনা ৰোজ হেবিস্কাছ ৰোজা চাইনেন্সিছ যোনটো চাইণ্টিফিক নেম আমি দেখা পাম এইটো লেমন আৰু টমেট' চোৱা তোমালোকে লেমনটো কাটি চাইছা আৰে বিলাহী আৰু নেমুটো কাটি চাবাচোন কেনেকৈ লাগি থাকে গুটিবিলাক এনেকুৱা টাইপৰ গুটি লাগি থাকে নাই বুজিছানে চ' এনেকুৱা টাইপৰ গুটিখিনি কিয় হ'ল বিকজ তাৰ যোনটো অভিউলৰ এৰেঞ্জমেণ্ট আছিলে সেইটো এৰেঞ্জমেণ্টটো কি টাইপ এক্সাইল টাইপ এম আই ক্লিয়াৰ অ'কে নাও কামছ টু পেৰাইটেল
পেৰা আইডিয়াল টো কেনেকুৱা দেখিবলে এটুক আমি ওভাৰটো কাটিলো কাটি পেলাই পেৰা আইডিয়াল মানে পেৰিফেৰি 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 মানে কি সাইড মানে একেবাৰে কোনা কোনা টাইপত বুঝিছেনে মানে অভিউজবিলাক যোনবিলাক থাকিব এনেকৈ এনেকৈ একেবাৰে চাৰ্কামফেৰেন্স বা পেৰিফেৰিত লাগি থাকিব এটা আছিলে মাজত এটা আছে একেবাৰে কিনাৰত কিনাৰত লাগি থাকিব পেৰি পেৰাইটেল বুজি পাইছেনে পেৰিফেৰি পেৰাইটেল পেৰিফেৰি বা মনত ৰাখিবা বুজি পাইছেনে ক'ত দেখিবলৈ পাওঁ এক্সাম্পল দি আছোঁ ৰ'বা চ' পেৰাইটেলত হ'ব মাষ্টাৰ্ড আৰু আৰ্জিমন তোমালোকে চাগে মাষ্টাৰ্ডক কাটিটো চোৱা নাই মাষ্টাৰ্ডৰ ফুল এনেকুৱা হ'ব মাষ্টাৰ্ড মানে সৰিয়হ আৰু আৰ্জিমন এটা ফ্লাৱাৰ হয় তেনেকুৱা গৈ গম পাইছেনে চ' তাত কাটি পেলাই চালে এনেকুৱা আৰু ইয়াত কি হয় আমি এনেকৈ কিছুমান ফলছ ছেপ্টাম দেখিবলৈ পাওঁ এইটো হ'ল ফলছ ছেপ্টাম ফলছ ছেপ্টাম মানে কি ছেপ্টাম মানে কি ছেপ্টাম মানে কি ভাগ যেনেকৈ লাইন টাইপৰ থাকে কিন্তু একদম একজেক্ট লাইন নহয় ধৰু নধৰু টাইপৰ লাইন ফলছ ছেপ্টাম বুজি পাইছেনে চ' এইটো পেৰাইটেল মনত ৰাখিবলৈ ট্ৰিক আছে মই শিকাই দিম এক্সাম্পলকেইটা দেখিছেনে মাষ্টাৰ্ড আৰ্জিমন ফ্ৰী চেণ্ট্ৰেল ফ্ৰী চেণ্ট্ৰেল ক'ত কেনেকুৱা বস্তুটো দেখিবলৈ এনেকুৱা গোল আৰু যোনটো অভিউজবিলাক আছে সেইবিলাক মাজতে লাগি থাকে উপঙি থকাৰ নিচিনা এইটোৱে এইটোৱে একেই চব আছেনে দেখিবলৈ এইটো আৰু এইটো একে কিন্তু ইয়াত কি হৈছে ইয়াত লাইন আছে প্ৰপাৰ ৰুম ৰুম টাইপৰ আছে কিন্তু ইয়াত আছে নেকি ফ্ৰী ৰুম চুম নাই নো মানে ছেপাৰেট লকিউলছ বুজি পাইছেনে চবে চ' এইটো হ'ল ফ্ৰী অভিউলছবিলাক যোনবিলাক থাকে ফ্ৰী হৈ থাকে অফক'ৰ্ছ লাগি আছে তলত কিন্তু উপঙি থাকে এনেকুৱা ঘৰ ঘৰ টাইপৰ নাই নেমু এটা যেনেকৈ কাটিলে তোমালোকে এনেকৈ দেখা পাওঁ ঘৰ ঘৰ টাইপৰ ইয়াত নাই বুজিছানে চবে অ'কে ফাইনেলি বেচেল বেচেলটো কেনেকুৱা অভিউলটো কাটিলা এটা একদম তলতে লাগি থাকিব একেবাৰে তলত তলত লাগি থাকিব অভিউলটো বেচেল গম পাইছানে এটা ছিংগল অভিউল থাকিব তলত থাকিব অঁ ফ্ৰী চেণ্ট্ৰেলৰ মই হেৰি দিয়া নাই এক্সাম্পল দিয়া নাই প্ৰাইমৰোজ আৰু ডায়েনথাছ প্ৰাইমৰোজ ডায়েনথাছ বেচেলটোত কি হ'ব বেচেলটোত হ'ব মেৰিগ'ল্ড আৰু ছানফ্লাৱাৰ এতিয়া ইয়াৰ মনত ৰাখিবলৈ এইকেইটা বস্তু মই এটা ট্ৰিক কৈ দিওঁ মাৰ্জিনাৰ লাভ ষ্টৰি এটা কৈ দিওঁ আমাৰ মাৰ্জিনা নামৰ ছোৱালীজনী লাভ ষ্টৰি এটা কওঁ চ' লাভ ষ্টৰিটোত কি আহিব এইখিনি আমি কাইলৈ পঢ়িম লাভ ষ্টৰিটো বুজি লোৱা পূৰা মজাকৈ মনত থাকি যাব তো এইখিনি মনত ৰাখিবলৈ প্লেচেণ্টেশ্যন মনত ৰাখিবলৈ আমি মাৰ্জিনাৰ লাভ ষ্টৰি চাম লেটছ ডিছকাছ মাৰ্জিনা চ' মাৰ্জিনা নামৰ এজনী ছোৱালী আছিলে তো মাৰ্জিনাই মটৰ খাই ভাল পায় বহুত হয়নে মটৰ খাই ভাল পায় মাৰ্জিনাই পিয়াৰ কৰে খুব মটৰৰ পৰা চ' পি আহি গ'ল তাৰপৰা কাক পিয়াৰ কৰে জানানে তাইৰ এক্সক এক্স মানটো বুজি পোৱা তোমালোকে এতিয়ালৈকে মানে এক্স এক্সাৰচাইজ চ' তাইৰ এক্সক এতিয়াও ভাল পায় মানে আগতে সিহঁতৰ লাভ ষ্টৰি চলিছিলে এতিয়া এক্স হৈ গ'ল বাট তেওঁ ভাল পায় এক্স কিয় হ'ল বিকজ এক্স এতিয়া গুচি গ'ল চাইনালৈ তো ইয়াৰ পৰা আহি গ'ল চাইনা ৰোজ এক্স চাইনা পালেগৈ আৰু চাইনাত কি কৰে সি বিলাহী আৰু নেমুৰ ব্যৱসায় কৰে টমেট' আৰু লেমনৰ বিজনেছ কৰে সি এক্সে তাৰপিছত মাৰ্জিনাৰ মাক বাপেকে গম পালে পেৰেণ্টছে গম পালে মাৰ্জিনাৰ কাৰণে গম পালে পেৰেণ্টছে চ' পেৰেণ্টছৰ পৰা আহিলে তোমাৰ পেৰাইটেল আৰু মাৰ্জিনাক মাৰ দিলে তামাম মাৰ দিছে মাৰ্জিনাক তামাম মাৰ দিছে কি এতিয়াও ভাল পোৱাটো কিমান এইবিলাক পঢ়া পঢ়িব চঢ়িব লাগে এতিয়া ভাল পোৱাত পঢ়িছ এইবিলাক খুব মাৰ দিলে পেৰেণ্টছে তো পেৰাইটেল পেৰাইটেলৰ পৰা আহিলে মাৰ এমৰ পৰা আহিলে মাষ্টাৰ্ড আৰু এ আৰৰ পৰা আহিলে আৰ জেমন হ'ল এতিয়া আমাৰ মাৰ্জিনাই কি কৰিব
এইপিনৰ পৰা বয়ফ্ৰেণ্ডৰ লগত এইবিলাক কাহিনী চলি আছে, মা ঘৰতো গম পালে মাৰ দিছে, তাই কৈছে নাই মই ঘৰ এৰি পলাই যাম, তাই ফ্ৰী হ'ব বিচাৰিছে। এতিয়া তাই কি হ'ল, ঘৰ এৰি দিলে, তাই ফ্ৰী চেণ্ট্ৰেল হৈ ঘূৰি ফুৰিছে। এতিয়া ঘৰ এৰি দিলে, ফ্ৰী হৈ গ'ল মানে, আৰু ফ্ৰী যেতিয়া হৈ গ'ল কি কৰিব তাই, বেচাৰা অলপ কষ্টও পাইছে মানে, তাইক ভগৱানৰ পৰা খুজিলে মানে যোনে হওক তেওঁ কৈছিলে মোক পিয়াৰ লাগে, পিয়াৰ পিয়াৰ দিয়া, পিয়াৰ চাহিয়ে পিয়াৰ দিয়া। চ' পিয়াৰৰ পৰা আহিলে পিয়াৰ প্ৰাইম ৰ'জ, মানে মৰম লাগে আৰু তাইক, হয়নে নহয়, মৰম ইমান কষ্ট ছোৱালীজনী, প্ৰাইম ৰ'জ। দিয়াৰ পৰা আহিলে ডায়েন্থাছ, আৰু তাই কি পালে, ফাইনেলি শুনিলে বুপৰৱালাই শুনিলে পিয়াৰ দিয়া পিয়াৰ দিয়া, ইমান কাকতি মিনতি কৰি আছে অকলে থাকিব নোৱাৰে, তাইক এজন বাছ ড্ৰাইভাৰ দিলে। বাছ ড্ৰাইভাৰ লগত, বাছ ড্ৰাইভাৰ লগত তাই মেৰি হ'ল, মেৰি হ'ল, হয়নে, বাছ ড্ৰাইভাৰজনৰ লগত মেৰি হ'ল, ভাল বাছ ড্ৰাইভাৰজন বহুত ভাল আছিলে, তাই মেৰি কৰিলে, আৰু মেৰি কৰি পেলাই তাইক সোণ সোণ চোন দি পেলাই তাইক ভালকৈ ৰাখিছে। এতিয়া ছানফ্লাৱাৰ চোন, ছানফ্লাৱাৰ হ'লনে, এইটো আহিলে মেৰি গ'ল, ছানফ্লাৱাৰ সোণ দিলে, হয়নে, তাৰপিছত বাছ বেচেল, এম আই ক্লিয়াৰ, কাহিনীটো মনত থাকিবনে, অলপ মিলাই কৰি ল'বা এইটোৱে কাহিনী, আৰু যদি পাহৰি যোৱা ভিডিঅ'জ ফ'ল' কৰি ল'বা, গম পালা। চ' আজিলৈ ইমানতে এণ্ড কৰিম, আমি ধুনীয়াকৈ লিখি লোৱা।